হাই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁহি। আহকচোন বাৰু আজি কি বনালোঁ আৰু কেনেদৰে বনালোঁ চাওঁ। আজি বনাব লৈছোঁ এয়া এটা পনীৰৰ ৰেচিপি। এইটো যিহেতু ৰোজাৰ মাহ চলি আছে, এতিয়া ৰমজান স্পেচিয়েল হয়। এটা পনীৰৰ পপকন বনাম আজি। তাৰ কাৰণে এয়া চাওক পনীৰ লৈছোঁ। এই ঘৰতে বনোৱা পনীৰ হয়, সেইকাৰণে অকণমান বেকা বেকি হ'ব পাৰে। আৰু এই পনীৰখিনি মই বেয়া নহ'বৰ কাৰণে পানীত তিয়াই ৰাখিছিলোঁ এনে। আৰু এতিয়া মই এইখিনি সৰু সৰু টুকুৰা কৰি প্ৰথমে কাটি ল'ম। এইখিনি চাওক পনীৰখিনি আমাৰ এতিয়া কাটি লোৱা হৈ গৈছে। গোটেইখিনি পনীৰ মই ব্যৱহাৰ কৰা নাই। এতিয়া আটাইখিনি পনীৰ ইয়াতে উঠাই ল'ম মই প্লেট এখনত। আৰু এইখিনি এতিয়া মই মেৰিনেট কৰি ল'ম। এতিয়া এইখিনি মেৰিনেট কৰিবৰ কাৰণে ইয়াতে দি দিম অকণমান নিমখ, অকণমান হালধি, আৰু দি দিম অকণমান জলকীয়া গুড়ি। আটাইখিনি মই লাহে লাহে এইখিনি এনেকৈ সানি দিম। এইখিনি মেৰিনেট কৰোঁতে সাৱধান হ'ব লাগে, যাতে বেছি জোৰে কৰিলে পনীৰখিনি ভাগি যাব পাৰে। আৰু এইখিনি এতিয়া মই এনেকৈ প্ৰায় আধা ঘণ্টামান থাকিবলৈ দিম, যাতে ইয়াতে ধুনীয়াকৈ নিমখখিনি ইয়াৰ ভিতৰত সোমাই যায়। এইফালে পনীৰখিনি মেৰিনেট হয় মানে মই ইয়াক ঘোলটো ৰেডি কৰি ল'ম। ইয়াতে মই দিছোঁ এয়া 2 চামুচমান ময়দা, ময়দা 3 চামুচ দিছোঁ। আৰু ইয়াতে দিছোঁ মই 2 চামুচমান কৰ্ণফ্ল'ৰ। আৰু ইয়াতে দি দিম সোৱাদ অনুসাৰে নিমখ, জলকীয়া গুড়ি অকণমান, অকণমান হালধি গুড়ি, অকণমান চাট মছলা, অকণমান দিম ধনিয়া গুড়ি, আৰু অকণমান দিম জিৰা গুড়ি। আপোনালোকে ঘৰত যি মছলা থাকে তাকে ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ মই ঘোল এটা ৰেডি কৰি ল'ম। মানে বহুত পাতলীয়াও নহয় আৰু বহুত ডাঠো নহয়, মই মিডিয়াম চাইজৰ ডাঠত থুপীয়া ঘোল ৰেডি কৰি ল'ম। এইখিনি চাওক আমাৰ এতিয়া ঘোল ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি চাওক ব্ৰেডৰ ঘোলখিনি ৰেডি হৈ গৈছে যিহেতু। আৰু এতিয়া মই ইয়াতে দি দিম এইখিনি পনীৰখিনি ইয়াতে দি দিম। আৰু এইখিনি মই লাহে লাহে এনেকৈ ইয়াতে মিলাই দিম। আৰু এইফালে মই লৈছোঁ এয়া ব্ৰেড ক্ৰাম্বছ। এই ব্ৰেড ক্ৰাম্বছত মই এতিয়া এইখিনি এটা এটাকৈ দি দিম। ইয়াতে এয়া দি দিম। আৰু এয়া চাওক ধুনীয়াকৈ কোটিং কৰি ল'লোঁ।
দেখিছেনে আৰু এটা এটা কৰি ইয়াতে মই খুলি থৈ যাম এইটোৱে মই আটাইখিনি ৰেডি কৰি ল'ম এতিয়া এইখিনি ভাজিবৰ কাৰণে মই ইয়াৰ গেছত এখন কেৰাহী বহুৱাই দিছোঁ আৰু কেৰাহীত ৰিফাইন দি দিছোঁ তেলখিনি গৰম হৈ গৈছে আৰু মই এটা এটাকৈ এতিয়া এইখিনি ইয়াতে দি দিম আৰু এইখিনি মই একদম ধুনীয়াকৈ ৰঙচুৱা হোৱাকৈ ফ্ৰাই কৰি ল'ম এইখিনি চাওক একদম ধুনীয়াকৈ আমাৰ ৰঙচুৱা হৈ গৈছে দেখিছেনে ধুনীয়া হৈছে এয়া চাওক কি ধুনীয়া একদম মচমচীয়া হৈছে বাকীকেইটা মই এনেকৈ ফ্ৰাই কৰি ল'ম এয়া চাওক এয়া এতিয়া আমাৰ একদম ধুনীয়া একদম মচমচীয়া এয়া পনীৰ পপকৰ্ণ ৰেডি হৈ গৈছে এয়া চাওক দেখিছেনে কেনেকুৱা মচমচীয়া হৈছে আৰু চাওক একদম ভিতৰটোৰ পৰা চফ্ট হৈছে এয়া দেখিছেনে কি ধুনীয়া হৈছে এইদৰে এইটো একদম এটা ৰমজান স্পেচিয়েল ৰেচিপি হয় আপোনালোকে এই ৰমজানত এতিয়া বৰ্তমান এই ৰোজাৰ মাহ যিহেতু তেতিয়াহ'লে আপোনালোকে ইফতাৰ সময়ত এইদৰে পনীৰৰ পপকৰ্ণ বনাই একদম ইফতাৰ প্লেটখনত দিবচোন চাহৰ লগত যে খাই ইমানেই বেছি ভাল লাগে কি ক'ম আৰু এদিন বনালে সদায় বনাব মন যাব আপোনালোকৰ তেতিয়াহ'লে নিশ্চয় এইদৰে ৰেচিপিটো ট্ৰাই কৰি চাব আৰু ৰেচিপিটো মই এই টমেটৰ কেচপ যিহেতু মই ঘৰতে বনাইছিলোঁ আপোনালোকে যদি ভিডিঅ'টো চাইছে গমেই পাব ইয়াৰ লগত পৰিৱেশন কৰিছোঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিলোঁ বাই বাই